দুধনৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত তৰেংথপ আৰু জিৰাৰ মাজেৰে বৈ গৈছে এখন নৈ, কৃষ্ণাই নৈ। আৰু এই কৃষ্ণাই নৈৰ ওপৰত এখন পকী দলং নথকাৰ কাৰণে যাতায়াতৰ ক্ষেত্ৰত যমৰ যতনা ভুগি আহিছে এই বৃহত্তৰ অঞ্চলৰ ৰাইজে। মই প্ৰথমতে সেই দৃশ্য দেখুৱাম। এয়া হৈছে কৃষ্ণাই নৈ আৰু এই নৈখনৰ ওপৰত এখন পকী দলং নথকাৰ কাৰণে দীৰ্ঘদিনৰ পৰা যমৰ যতনা ভুগি আহিছে সৰ্বসাধাৰণ ৰাইজ। যাতায়াতৰ ক্ষেত্ৰত এই টুলঙীয়া নাৱৰে বিপদসংকুলভাৱে যাতায়াত কৰিবলগীয়া হৈছে এই বৃহত্তৰ অঞ্চলৰ ৰাইজে। আৰু ইয়াক আমাৰ আপোনালোকক দেখুৱাইছোঁ, ND24 দৰ্শকক দেখাইছোঁ যে এনেদৰে টুলঙীয়া নাৱৰে সৰ্বসাধাৰণ ৰাইজে যাতায়াত কৰি আছে অতি বিপদসংকুলভাৱে। আৰু এয়া আজি নহয়, আচলতে স্বাধীনতাৰ 75 বছৰ অতিক্ৰম কৰাৰ পাছতো দেখিবলৈ পোৱা গৈছে এনেদৰে যমৰ যতনা ভুগি আহিছে এই অঞ্চলৰ ৰাইজে। আৰু এনেদৰে টুলুঙা নৈৰে তেওঁলোকে বিপদসংকুলভাৱে যাতায়াত কৰি আহিছে। আৰু এটা কথা ক'ব লাগিব যে কেইদিনমান আগতে এই নৈত এজন লোক উটি গৈ, নৈৰ প্ৰবল সোঁতত উটি গৈ এজন লোক নিহত হ'বলগীয়া হৈছে। আৰু এনেদৰে প্ৰায়ে সংঘটিত হৈ আছে এনে ঘটনা। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে টুলঙীয়া নাৱৰে যাতায়াত কৰি অহা যি সৰ্বসাধাৰণ ৰাইজে, সৰ্বসাধাৰণ ৰাইজে এতিয়া যমৰ যাত্ৰাত ভুগি আহিছে। আৰু স্থানীয় লোক আছে, মই স্থানীয় লোকসকলৰ পৰা জানিব বিচাৰিম, কিমান দিনৰ পৰা এনেদৰে যমৰ যাত্ৰাত ভুগি আহিছে। এতিয়া স্বাধীনতাৰ 75 বছৰ হ'লে, চ' তেতিয়াৰ দিনৰ পৰা বৰ্তমানলৈকে ইয়াতে সহস্ৰাধিক ছাত্ৰ ছাত্ৰী, ইফালে 2টা হাইস্কুল আছে, হাইস্কুললৈ যায় এনেকৈ সদায় সদায় আবদন কৰিব লগা, মানুহখিনিক দেখি পাইছে কেনেকৈ যমৰ যতন ভুগিব লগা হৈছে। আৰু চৰকাৰখনে তেতিয়াৰ 15টা বছৰ যিহেতু প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়া দেৱৰ চৰকাৰখন চলাই গ'ল, তেতিয়াৰ দিনৰ পৰা প্ৰতিশ্ৰুতি কংগ্ৰেছৰ দিনৰ পৰা আছিলে। বৰ্তমান অসম চৰকাৰ যিটো BJP নেতৃত্বাধীন চৰকাৰ হয়, চ' তেওঁলোকে যোৱা 5টা বছৰ অতিক্ৰম হৈ গ'ল। এতিয়া মতে শৰ্মা ডাঙৰীয়া দেৱেও যোৱা বিধানসভাৰ নিৰ্বাচনৰ সময়তে কথা দি গৈছিলে, প্ৰতিশ্ৰুতি দি প্ৰদান কৰিছিলে যে ইয়াত ৰংথপত এটা RCC ব্ৰিজ এটা প্ৰয়োজন হ'ব, দলং এটা প্ৰয়োজন হ'ব, তো সেইটো দিয়া হ'ব বুলি কৈছিলে। কিন্তু আজিলৈকে ফেটেকাৰ ফোনৰ দৰে হৈছে, তেওঁলোকে প্ৰদান কৰেহে প্ৰতিশ্ৰুতি কিন্তু কামবোৰ কৰিব নোৱাৰে। এতিয়া অসম চৰকাৰখনে বিভিন্ন ডাঙৰ ডাঙৰ আঁচনিবিলাক সুচাৰুৰূপে পালন কৰি আছে, যেতিয়া এইটো এটা সাধাৰণ আঁচনি হয়, এই সাধাৰণ আঁচনিটো প্ৰদান কৰে ইয়াত অঞ্চলবাসী ৰাইজৰ উপকাৰ সাধিত কৰিলে নিশ্চয় ভাল হ'ব। আৰু বিশেষকৈ ছাত্ৰ ছাত্ৰীসকল যিহেতু বাঢ়নী পানী এনেকুৱা অসুবিধা হয়, এটা সময়ত ময়ো যিহেতু পৰিছিলোঁ, গতিকে সেই ছাত্ৰ ছাত্ৰীসকলৰ জীৱনক লৈ খেজালি খেলিব নালাগে অসম চৰকাৰখনে। কাৰণ ইয়াত সহস্ৰাধিক ছাত্ৰ ছাত্ৰী, 2খন হাইস্কুল, এটা জিৰাটিৰা হাইস্কুল, এটা পুথিমাৰী হাইস্কুল আছে, চ'ত সদায় ছাত্ৰ ছাত্ৰীসকলক আহ্বান কৰিব লগা হয়, চাইকেলখিনি এই পাৰত ৰাখিব লগা হয় আৰু বাকীখিনি খোজকাঢ়ি যাব লগা অৱস্থা হয়। ইয়াৰ পৰা মোটামুটি আপোনাৰ 2-3 কিলোমিটাৰমান ডিষ্টেঞ্চ হ'ব। ভাবোঁ অসম চৰকাৰখনে যদি সঁচাকৈ বিকাশৰ শ্লোগান গাবই খোজে, যদি বিকাশৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিব খোজে, অসমখনক যদি পৰিৱৰ্তন কৰিব খোজে, এনেকুৱা এটা সাধাৰণ পৰিৱৰ্তন কিয় কৰিব নোৱাৰিব? এটা দলং এটা লাগে আমাক, এটা RCC ব্ৰিজ এখন লাগে, সেইখিনি প্ৰতিশ্ৰুতি যদি প্ৰদানেই কৰিছে সেইখিনি বাস্তৱায়িত কৰক। সেই বাস্তৱায়িত কৰিলে গম পাম যে সঁচাকৈ অসম চৰকাৰখনে যেনেকৈ কথা দিয়ে তেনেকৈ প্ৰতিশ্ৰুতি পালনো কৰে। আৰু ইয়াৰ সৰ্বসাধাৰণ ৰাইজৰ যি বৰ্তমান যি অৱস্থা, যিটো নেকি কৃষ্ণাই নৈ যোৱা দুদিন আগতে কি হ'লে, এজন ঢুকালে মানুহ, তাৰ আগতে 2-3জনে ঢুকালে এইখন জেগাতে। গতিকে মই বিচাৰিম যে চৰকাৰখনে পৰিৱৰ্তন বিচাৰিছোঁ যদি এনেকৈ মানুহক যমৰ যতন দিয়াতকৈ এটা RCC ব্ৰিজ প্ৰদান কৰক আৰু বিকাশৰ যিটো শ্লোগান সেইখিনি বাস্তৱায়িত কৰি দেখাব লাগিব। কি কি অঞ্চল? বহুত অঞ্চলে পৰে, ইয়াতে খাৰদাং পৰে, তাৰপিছত বেলপাৰা, তাৰপিছত জিৰা, পুঠিমাৰী, ৰঙাপানী, এইফালে দাইৰং, তাৰপিছত চেলাপাৰা, এইবোৰ মানে বিভিন্ন ধৰণৰ বহুতো অঞ্চল ইয়াতে পৰে আৰু ইয়াতে মানে আহে, ইয়াৰে ইটো ৰাস্তাৰে মানে অহা যোৱা কৰে আৰু। হয়, বহুত যমৰ যাতনা, মানে আমি সৰুৰ পৰাই মানে এইটো ৰাস্তাৰে অহা যোৱা কৰিব লগা হৈছে। কিমান বাঢ়নী পানীত আমি মানে বুকুখন কঁপি যায়, মানে এতিয়া মানে নাওখনে মানে কিবা হ'ব নেকি এনেকুৱা লাগে, তাৰমানে নাৱত উঠি আহোঁতে এনেকুৱা অৱস্থা। বহুত মানে কষ্টৰে আমি যমৰ যাতনা ভুগি মানে এইটো ৰাস্তাৰে অহা যোৱা কৰি আছোঁ সদায়। আৰু হয়তো কিমান দূৰ মানে কিমান দিনলৈ আমি এনেদৰে অহা যোৱা কৰি থাকিব লাগিব, সেইটো আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে অতি সোনকালে আমাক এটা পকী দলং, আমাৰ এইটো দলং, এইটো কৃষ্ণাই নৈত আমাক সোনকালে যাতে প্ৰদান কৰে, সেইটো চৰকাৰলৈ মই অনুৰোধ জনাইছোঁ। প্ৰথম কথাটো হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে সদায় আবদন কৰে তেওঁলোকে কিন্তু এটা ভাড়া হিচাপত দিব লাগে, ভাড়া এটা দিব লাগে। সদায় চাইকেল আৰু বাইক বা যেনে চাইকেলেৰে আবদন কৰিলেও মোটামুটি 10 টকামান দিবলগীয়া হয়। আৰু যিহেতু সৰ্বসাধাৰণ ৰাইজৰ যিহেতু সকলোৱে আৰ্থিকভাৱে টনকিয়াল নহয়, প্ৰত্যেকদিনাই যদি এজন ছাত্ৰক যদি এনেকৈ মা দেউতাই 10-20 টকা পঠা নাৱৰ নামত দিব লগা হয়, তাৰ ভাড়াটো দিব লগা হয়, আৰু খাব কি, এটা লক্ষণীয় কথাটো। আৰু গতিকে পঞ্চায়ত অফিচটো ইপিনে আছে আৰু ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলে যাতায়ত তথা এইপিনে আগবান কৰিলেও 10-20 টকাকৈ দিবলগীয়া হয়, সেইখিনি তাতে সমস্যা। হয়, মই কেমেৰাৰ ওচৰত দেখাবলৈ জনাইছোঁ, এয়া হৈছে এই
জিরা অঞ্চলত অর্থাৎ জিরার সেইটো পার নদীর সেইটো পারত যে জিরা আছে সেই জিরা অঞ্চলত দুটাকৈ শিক্ষানুষ্ঠান আছে। আর সেই শিক্ষানুষ্ঠানের যে ছাত্র ছাত্রী আছে সেই ছাত্র ছাত্রী সকলে তেওঁলোকে ভাড়া দি এনেদরে টুলুঙা নাওরে তেওঁলোকে বিপদসংকুলভাবে যাতায়াত করবলগীয়া হয়েছে। এয়া নহয় প্রতিদিনে আসলে এনেদরে তেওঁলোকে যাতায়াত করবলগীয়া হয়েছে। আর এইখন অঞ্চলের অর্থাৎ প্রায় অর্ধশতাধিক গাঁও আছে এই দুখন পারত, এই নদীখন দুখনের পারত। আর তেওঁলোকে দাবী জনাই আহিছে যে চৰকাৰক যে এইখন এই কৃষ্ণা নদীৰ ওপৰত এখন পকী দলং নিৰ্মাণ কৰিব লাগে, কিন্তু চৰকাৰে কেৱল প্ৰতিশ্ৰুতি দি আহিছে কিন্তু আজিলৈকে কোনো ধৰণৰ প্ৰতিশ্ৰুতি পালন কৰা নাই। সেয়েহে তেওঁ স্থানীয় ৰাইজে পুনৰবাৰ দাবী জনাইছে যে এই কৃষ্ণা নদীৰ ওপৰত এখন পকী দলং নিৰ্মাণ কৰি যাতায়াতৰ যাতে সুচল কৰি দিয়ে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।